নমস্কার বন্ধু বান্ধৱীসকল, আজি মই মোৰ চেনেলৰ মাজলৈ অন্য এটা ভিডিঅ' লৈ আহিছোঁ। চাওকচোন, এই মোৰ হাতকেইটা আঙুলিকেইটাৰ কথা কৈছে, কিন্তু দেখিছেনে হাত কিমান চাফা। এই পাচলি কাটোঁ আৰু এইবোৰ কচু কটা, দানা কটা, অনেক হেৰি হৈ থাকে যে, সেইটো কাৰণে এইবিলাক আঙুলিবিলাক আৰু তামোল কটা মানুহকৈ আৰু কঁঠাল গুটি গুচাইছোঁ, সেইবিলাকৰ কাৰণে এনেকুৱা হৈছে। গতিকে এতিয়া মই ভাত খাবলৈ লৈছোঁ চাওক, এয়া ঢেকীয়া, ঔটেঙা আৰু কঁঠাল গুটি দিয়ে জোল বনাই লৈছোঁ, আৰু এইপিনে প্ৰসাদৰ জোল অমিতা দি বনাই লৈছোঁ, আৰু এইপিনে ল'ৰা আছে বুটে ঢেকীয়াই ভাজি, আৰু এইপিনে প্ৰসাদৰ বটন এটা বটি লোৱা হৈছে, আৰু জলকীয়া নাই কাৰণে এপিন জলকীয়া মই দি থৈছিলোঁ তেলত বগা সৰিয়হৰ লগত, গতিকে সেই তাৰ অকণমান লৈ লৈছোঁ, অকণমান নহয় এয়া পাই খাই যাব বাৰু। গতিকে এতিয়া মই ভাতটো খোৱা আৰম্ভ কৰোঁ আৰু আপোনালোকে ভিডিঅ'টো চাব। এই মাতিবোৰ আহে, মই বেয়া পাওঁ। খাইছেনে কঁঠাল গুটি, ঢেকীয়া? মাছৰ সৈতে খাইছোঁ বাৰু, কিন্তু চবেই খাই বাৰু মাছৰ সৈতে, কিন্তু এনেকৈ খাইছে নহয়, যদি নাই খোৱা খাই চাবচোন, বহুত ভাল লাগে, মাছ দিয়া লেখিয়াই লাগে। আজি মাছ চাছ নাৰিকল থলুৱা যদি আৰু লতা বিন ধুনীয়াকৈ দি থৈছোঁ, মজা হয়। সেইকেইটা দিনত ঔটেঙাটো পাচলিও হয় আৰু অকণমান গোৱা হ'লেহে। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে, নেক্সট এটা ভিডিঅ' লৈ আকৌ আপোনালোকৰ মাজলৈ আহি আছোঁ। আজিলৈ বাই।